Hello everyone, chakotam jonai sumur oineti recipe progoloi. Ajibaro eta apunalokor majore simple recipe loi anisu. Hodaye baro mar hatore khai thako ajibaro ma hatoko banai khuam moi. Hei karone bolu enekoi eya butter dal aru alu loisu. Eya butter dal kini moi kukarot di dim. Ketamar huisel maribar babe. Etia moi butter dal kini eya gasot বহাই দিলো এয়া গেছত হুইসেল মারা লৈকে মই এতিয়া আটাখিনি মারি লম তেনে হলে ভিডিওতে হেক লৈকে চাই থাকক গাইস মই আটাখিনি এটা সৰিয়াত উলাই লৈছো এনে কৈ আৰু এতিয়া আটাখিনি অকমান নিমক দি দিছো আৰু আটাখিনি মই ধুনিয়াকৈ গৰম পানীৰে মাৰিম কুহুমিয়া গৰম পানীৰে তেতিয়া খাবলৈ বহুত সফট হয় রুটিখন ধুনিয়া কৈ আটাখিনি মই মঠি লম আটাখিনি মঠা হওয়ার পাছত এতিয়া ধুনিয়া কৈ এটা ড্রো বনাই ললো এয়া ড্রো তো ধুনিয়া কৈ মারি লম অকমান দেরি লৈকে মারি থাকি মেনে কৈ আৰু এতিয়া মই ধুনিয়াকৈ এটা এটাকৈ লাড্ডু বনাই ল'ম ৰুটি কেইখন বেলিবৰ বাবে আৰু এটা কথা কওঁ গাইজ আমাৰ মাটিৰ পাকঘৰটো দেখি যাতে কোনেও বেয়া কমেণ্ট নিদিয়ে গাঁৱলীয়া মানুহৰ প্ৰায় এনেকুৱা পাকঘৰ থাকে গাইজ এতিয়া মই ধুনিয়াকৈ ৰুটিখন মেপ আকাৰত বেলি ল'ম আৰু মই যেতিয়া কি নহওক ৰুটিখন গোল কৰিব চেষ্টা কৰিলেও কেতিয়াও গোল নহয় অলপ হ'লেও একদম বেকা হয় সেইবাবে এনেকৈ গ'লোঁ আৰু এতিয়া মোৰ ৰুটিখন ভেলা হৈ গ'ল ফাইনেলি এতিয়া বুটৰ দাইলখন বহাবৰ বাবে ধুনীয়াকৈ মছলা পাতি ৰেডি কৰি লৈছোঁ আৰু এতিয়া কেৰাহীটো গৰম হোৱাৰ লগে লগে তেলখিনি মই দি দিছোঁ আৰু এয়া তেলখিনি গৰম হোৱাৰ লগে লগে মই পিঁয়াজখিনি দি দিছোঁ এয়া পিঁয়াজখিনি ধুনীয়াকৈ ভাজি ল'ম অকণমান তাৰপিছত এয়া দি দিছোঁ মই আদা নহৰু জলকীয়া আৰু শুকান জলকীয়া এইখিনিও মই ধুনীয়াকৈ ভাজি ল'ম অকণমান টাইম এতিয়া খুন্দি থোৱা জিৰা গুড়িও দি দিছোঁ মই অকণমান লগতে ধনিয়া গুড়িও দি দিছোঁ অকণমান তাৰপাছত দি দিছোঁ এয়া মই চিকেন মছলা এইখিনি ভাজি লোৱাৰ পাছত মই দি দিছোঁ এতিয়া হালধি গুড়ি হালধি গুড়ি মই কুকাৰত বহাই দিওঁতে নিদিওঁ কাৰণ কুকাৰত বহুত দাগ হয় সেইবাবে এনেকৈ কেৰাহীত ভাজি লওঁতে দি দিওঁ বাৰু আৰু এতিয়া এইখিনি ভজা হোৱাৰ পাছত মই এয়া দাইলখিনি বহাই দি দিলোঁ এতিয়া দাইলখিনি উতল অহাৰ লগে লগে ধুনীয়াকৈ কুটি দিছোঁ এয়া এতিয়া দাইলখিনি ধুনীয়াকৈ সিজি গৈছে আৰু অকণমান উতল খুৱাই মই নমাই থ'ম দাইলখিনি এতিয়া মোৰ ফাইনেলি দাইলখন হৈ গ'ল এতিয়া মই নমাই থৈ দিলোঁ আৰু এতিয়া মই এয়া বেলি থোৱা ৰুটিকেইখন ভাজিবলৈ ল'ম এয়া তাৱাখন বাতি দিছোঁ মই গেছত আৰু এতিয়া ৰুটিখন মই ভাজিবলৈ লৈ লৈছোঁ যি গতিকে মই বুটৰ দাইলেৰে খাম সেইবাবে মই শুকান ৰুটিয়ে ভাজিছোঁ এনেকৈ শুকান ৰুটি খালে গেষ্ট্ৰিকৰ পৰা সাৱধানে থাকিব পাৰি
If you like this video, please like, comment, share and subscribe. Guys, I'll see you soon. Bye bye.